বনতে চাকি গছি মুহূৰ্তত তুমি মোৰ পৰা কি বিচাৰা? একো নিবিচাৰো। একো নিবিচাৰা? নিবিচাৰো। তেনেহ'লে তুমি মোৰ লগত কিয় আছা? কি আশাত এনেকৈ বন্দী হৈ আছা? দায়বদ্ধতা, ৰেছপনচিবিলিটি। কিহৰ ৰেছপনচিবিলিটি? মই আকাশৰ প্ৰেমত পৰি গৈছোঁ নেকি? কি ভালটো কথা ক'বলৈ আহিছা তুমি? চৰি। চৰি? মানুহে এনে নকয়। কি কয়? নাৰী জাতিটোক ভগৱানে বিশ্বাস নকৰে বুলি। সময় নাই, একদম সময় নাই। কি ভৰালানো? ঢেৰ বস্তু কিবা কিবি। কি ঢেৰ বস্তু? তেতৰি মিক্স বস্তু। কি মিক্স বস্তু? জহা চাউল, বৰা চাউল, খাৰধি, পাচলি আৰু ককাইদেউ নবৌৱে কি ভৰাই দিছে মই একো নাজানো, মুঠতে ভৰাইছে। তোক চাইছো, তই দিনে দিনে ইমান ধুনীয়া হৈ গৈছ যে সেইকাৰণে চাইছো আকৌ তোক। কান্তলীয়া চৰ চিনি পাৱ? কিয় তেনেকে ক? তোৰ কথা মই ঘৰত চবকে লগাই দিওঁ যদি। অঁ কৈ দে। হেৰৌ, ধুনীয়া ফুল দেখিলে ভোমোৰা পৰে আৰু ধুনীয়া ছোৱালী দেখিলে ডেকালৰা চাবয়ে। তই মোক নাচাবি। চামেই, আৰু চালেনো কি হয়? কৈ চাইচোন, একে পাতে তাত সৰি যাব। এইটোৱে এইটোৱে তোৰ মডাৰ্ণ ষ্টাইলটো দেখিলে তোক কিবা ভাল পাওঁ পাওঁ যেন লাগে অ, মোক ভাল পাবি। তোক ৰহ ভবকাই ভবকাই। কিয়? অঁ ভনী শুনচোন, তই ঘৰত থাকিবি নহয়? অঁ ঘৰতে থাকিম। মোৰ পাৰ্চেলটো আহিবা, মানে ল'ৰাটোক তোৰ নম্বৰ দি দিছোঁ, পাৰ্চেলটো লৈ ল'বি হা? ঠিক আছে। অঁ হেৰি, ভবকাৰ ওচৰত টকা 3000 দি থৈছোঁ, সেইটো লৈ লৈ থবি হা। হ'ব দিয়া। কি পাৰ্চেল আছিলে? কি পাৰ্চেল আছিলে? অই পাৰ্চেল মানে গম পাইছে দিয়া কি পাৰ্চেল। এইটো ধান্দাত সিহঁত সোমাব নালাগিছিল, ল'ৰাকেইটা বৰ ভাল আছিল। তই কাৰ কথা কৈছ অমৰদা? এই জয়ন্ত, বিমল আৰু উত্তমৰ কথা কৈছোঁ। অঁ কি কৰিলে সিহঁতে? কিয় তই নাজান নেকি? সিহঁত মামাৰ ফেক্টৰীত সোমাল। হা, এবাৰ খেদা খায়ো তাহাঁতৰ লাজ নাই দেখিছনে? টকাৰ লোভত সিহঁতে পাহৰিলে এইবোৰ। মামাৰ 2 নম্বৰ বিজনেছত সিহঁত এতিয়া খাচ মানুহ। ড্ৰাগছৰ বেপাৰত নামিল সিহঁত। এদিন তয়ে তাহাঁতক আশ্ৰয় দিছিলি আৰু আজি সিহঁতে তোকেই বেয়া পায়। চাল খাই পাতফলৰ জাত। মোক বেয়া পোৱাৰ এটা কাৰণ আছে জানো মই, কাৰণ তয়ে এইবিলাক কথাৰ বিৰোধিতা কৰ আৰু সেইকাৰণে তোক বেয়া পায়। তাতে সিহঁত এতিয়া মামাৰ খাচ মানুহ। মামাই মোক শত্ৰু বুলি ভাবে আৰু মামাৰ পুতেকো মোক শত্ৰু বুলি ভাবে আৰু বন্ধু বুলি আঁকোৱালি লোৱা জয়ন্ত, বিমল, উৎপলো মোক শত্ৰু বুলি ভাবে। জুই দেখি চগাপোক এতিয়া জুইফালে উৰিছে। অমৰদা, এই মামাহঁতৰ নিচিনা মানুহবোৰে এইবোৰ কাম কিয় কৰে? এই নৱপ্ৰজন্মক ধ্বংস কৰা ড্ৰাগছৰ ব্যৱসায়ীবোৰ কিয় কৰে? আখৰিক আনন্দ পায় সিহঁতে, সিহঁতে টকাৰ বাহিৰে একোৱেই চিনি নাপায়। মামাৰ পুতেক ৰাজ এতিয়া ড্ৰাগ এডিক্ট। শুনিছোঁ, বাপেকৰ কৰ্মফল এতিয়া পুতেকে ভোগ কৰিব। উঠি অহা ল'ৰা ছোৱালীবোৰ ড্ৰাগছৰ কবলত এনেকৈ ধ্বংস হৈ যোৱাটো মই চাই থাকিব নোৱাৰোঁ অমৰদা। কি কৰিবি এতিয়া? কিবা এটাতো কৰিবই লাগিব। অইন একো কৰিব নোৱাৰিলেও এই ড্ৰাগছৰ ঘাটিবোৰ ধ্বংস কৰিবই লাগিব। তই অকলে পাৰিবি জানো? আজি মই অকলে হ'লেও এদিন মোৰ লগত ৰাইজ থাকিব। ৰাইজক সজাগ কৰিব লাগিব, ড্ৰাগছৰ কবলৰ পৰা এই নৱপ্ৰজন্মবোৰক বচাব লাগিব। ঠিকে কৈছোঁ, কিন্তু তাৰ আগতে এই মামাহঁতৰ নিচিনা ড্ৰাগছ বেপাৰীবিলাকক কেনেকৈ নাকি লগাব পাৰি সেইটো চিন্তা কৰ। কিন্তু তই মোৰ লগত থাকিবিনে? আৰে মই হ'লো পাগল মানুহ, মই যাক ভাল পাওঁ তাৰ লগতে থাকিম আৰু মই তোক ভাল পাওঁ।
তোক মানুহে সন্দেহ নকৰে, তোক মানুহে পাগল বুলি ভাবে, আৰু তই চোৰাং চোৱাগিৰি কৰিব লাগিব। ঠিক আছে, তই পুলিচৰ লগত আগতীয়াকৈ কথাবোৰ আলোচনা কৰিলো। তাকেই ভাবিছো। ড্ৰাগছৰ বিষয়ত এতিয়া চৰকাৰো চিন্তিত। চৰকাৰ যদি ইমানেই চিন্তিত, তেন্তে মামাক এৰেষ্ট কৰা নাই কিয়? আৰে, আগতে প্ৰমাণিত হ'ব লাগিব। তই মই জনাৰ দৰে মামাৰ কুকৰ্মৰ কথা বেলেগে বুজি নাপায় নহয়। মামাৰ লগত খাজ বেপাৰী হ'ল সেই ফাৰহান নামৰ দগাবাস্তু, আৰু মাষ্টাৰ মাইণ্ড সজাই থকা সেই মহেশ, সি তাৰ এছিষ্টেণ্ট। ঠিকেই কৈছো। মুঠতে চৰকাৰ আৰু ৰাইজ সকলো একগোট হৈ এই ড্ৰাগছ বৰবিহ দেশৰ পৰা নাইকিয়া কৰিবই লাগিব। তই ঠিক কথা কৈছ, আমি ৰাইজৰ মাজত সজাগতা আনিব লাগিব। কালি পুলিচৰ গুলিত ড্ৰাগছ সৰবৰাহকাৰী এটা মৰিল বোলে। অঁ, 2 কোটি টকাৰ হিৰইন আৰু 30,000 টকা টেবলেট হ, 4 জনক পুলিচে গ্ৰেপ্তাৰ কৰিছে। হয় নেকি? অঁ, আৰু তাৰে 3 জন পলাল আৰু 1 জন পুলিচৰ গুলিত নিহত হৈছে। ঠিকেই কৰিছে। চাব্বাচ, বাকী 3টাকো গুলীয়ে মাৰিব লাগিছিল। চালা হাৰামজাদাৰ জাত। ঐ বল বল। কালি ঘটনাটো কেনেকৈ হ'বলৈ পালে? আমাৰ ইনফৰ্মেশ্যন পাক্কা আছিলে, ৰাস্তাও ক্লিয়াৰ আছিলে। পুলিচক কোনে খবৰ দিছিল? পুলিচেতো লিংকটো পাব নালাগিছিল। নালাগিছিল যদি কেনেকৈ পালে? তাকেইতো মামা, মই একো ভাবিয়ে পোৱা নাই। মামা, বিক্ৰম নহয়তো? ৰাইট, কিন্তু সি ইনফৰ্মেশ্যন কেনেকৈ পাব? উত্তম বিমলত কিন্তু বিক্ৰমৰ এসময়ৰ বন্ধু আছিলে। আছিল, কিন্তু এতিয়া নহয়। এতিয়া সিহঁত বিক্ৰমৰ ঘোৰ শত্ৰু, আৰু সিহঁত মোৰ গাঁৱৰ ল'ৰা। সিহঁতক মই বহুত ভালকৈ জানো, সিহঁতে গাদ্দাৰ কেতিয়াও নকৰে। তোৰ গাঁৱৰ কাৰণে যদি গাদ্দাৰ নকৰিব, তাৰ কি গেৰাণ্টি আছে? মোৰ কিন্তু সন্দেহ আছে। কাৰ ওপৰত? চবৰে ওপৰত। চবৰে ওপৰত মানে তই কি মিন কৰিছ? সন্দেহ মোৰ চবৰে ওপৰত আছে, কাৰণ লছ মোৰ আৰু মামাৰ হৈছে। চকুৰ আগত 3 কোটি টকাৰ লছ হৈছে, সেইকাৰণে সন্দেহ মোৰ চবৰে ওপৰত হৈছে। মোৰ ওপৰতো সন্দেহ? অঁ, তোৰ ওপৰতো। ঐ, তই কাক কথা কৈছ? তই চালে মোৰ সন্দেহ কৰ? তোৰ অকাতটো কি? তই কিমানৰ মানুহ? এই, অকাতত ধৰি কথা নকবি। হে চুপ, তহঁত পাগল হৈছ নেকি? মামা, ই চুপ, একদম মনে মনে থাক। 3 কোটি লষ্ট হ'ল হ'ল, তাৰ 3-4 গুণ প্ৰফিট আমি উলিয়াই ল'ম। কিন্তু আজি প্ৰথমবাৰৰ বাবে আমাৰ এজন মানুহ মৰিল। সিহঁত 3টা বাৰ যেনে তেনে পলাই হাৰিল। সিহঁত 3টা বৰ্তমান ক'ত আছে? ক'ত আছে সিহঁত? বস্তিত 1 সপ্তাহ থাকিবলৈ কৈছো। প্ৰথমবাৰৰ কাৰণে আমি বাচি গ'লো। মানে? আমাৰ কোনোবা মানুহ যদি জীৱিত অৱস্থাত ধৰা পৰিলেহেঁতেন, পুলিচে কোবাই কোবাই সিহঁতক আমাৰ নাম উলিয়ালেহেঁতেন, আৰু তাৰপিছত আমাৰ জেল। গতিকে ওপৰত ফিটিং নোহোৱালৈকে অপাৰেশ্যন বন্ধ ৰাখ। বৰ্তমান হাৱা গৰম হৈ আছে, ফিটিং হ'বলৈ ভয় কৰিব। অলপ ঠাণ্ডা হ'লে ফিটিং হৈ যাব, মই কথা পাতিছিলোঁ। ঠিক আছে, আৰু শুন, মই নোকোৱালৈকে সিহঁতক ইয়ালৈ আহিবলৈ নক'বি। হ'ব মামা। আৰু এটা কথা মহেশ, এই ভতুৱা কুকুৰৰ দৰে কাজিয়া লগাটো মই ভাল নাপাওঁ। চৰি মামা। কি চৰি? হাত মিলা মহেশ। অঁ জয়ন্ত, মই তোলৈ ফোন কৰিছিলোঁ। অঁ, এই তই ফোন কৰোঁতে মই কিবা কাম এটা কৰি আছিলোঁ। তই গৈ আছ চাগে? অঁ, আহি আছোঁ। তই গাড়ী চলাই আছ নেকি? অঁ দে দে, ঠিক আছে, হেৰি গৈ পাই ফোন কৰিবি। শুন, অঁ ক। তই আৰু জোনালী গৈছ চাগে? আহিছে। তোক ইমানকৈ ক'লোঁ, তই নোলালিয়ে। হ'ব দে, পিছত যাম আৰু কেতিয়াবা। তহঁত যা, হেপি জাৰ্ণি। ঠিক আছে দে, ৰাখ। জয়ন্তই ফোন কৰিছিল, তাকো লগ ধৰিছিলোঁ, তাৰ অসুবিধাৰ কাৰণে যাব নোৱাৰিলে। সি মোৰ বেষ্ট ফ্ৰেণ্ড। জানো? জানা? আৰু কি কি জানা মোৰ কথা? যিখিনি দেখিছোঁ, যিখিনি শুনিছোঁ। আৰু মনৰ কথা জানা? জানিবলৈ ইচ্ছাও নাই, প্লিজ। কিয়? এতিয়া মোৰ মন নাই কথা পাতিবলৈ। অ'কে। হেল্ল'। হয়, আকাশ বৰুৱাৰ পাৰ্চেল এটা আছিলে। অঁ, মই গৈছোঁ ৰ'ব।
মই গেটৰ ওচৰতে আছোঁ। অঁ মই আপোনাক দেখিছোঁ, গৈছোঁ ৰ'ব। ঠিক আছে, হ'ব। ঠিক আছে, আপোনাৰ মোবাইলত অ'টিপি এটা যাব। 9896059596। ঠিক আছে, ঠিক আছে, হ'ব। কাইণ্ডলি ফিডবেক এটা পঠিয়াই দিব। এই আকাশ দা নাই নেকি? আপুনি দাদাক চিনি পায় নেকি? অঁ পাওঁ। আপুনি আকাশ দাৰ ভণ্টি নেকি? তেনেকুৱাই বুলি ধৰক, মানে একেবাৰে নিজৰ নহয়। মই এইখিনি ওচৰতে থাকোঁ। ওচৰত মানে? ওচৰত মানে শিৱ মন্দিৰটোৰ ওচৰত। তোমাক প্ৰায়ে মই আহোঁতে যাওঁতে দেখিয়ে থাকোঁ। মই কিন্তু আপোনাক আজি প্ৰথমবাৰ দেখিলোঁ। তোমাৰ আচল ঘৰ ক'ত? নাজানো। মানে? সৰুৰে পৰা মই ইয়াতে ডাঙৰ হৈছোঁ। ঠিক আছে দিয়া, তোমাৰ লগত কথা পাতি ভালেই লাগিল। বাই বাই। অ', তোমাৰ নামটো সুধিব পাহৰিলোৱে নহয়। ৰুঞ্জুন। মই পলাশ। বাই। হেৰা, জোনালীলৈ ফোন এটা কৰাচোন, কোনখিনি আহি পাইছেহি বা? মই ফোন কৰিছিলোঁ, আমাৰ গাঁও আহি সোমাইছেহি। অঁ পাবহিয়ে তেন্তে। এতিয়া আলুৰ বাকলি গুচাইছাহে দেখোন, তোমালোকৰ ৰন্ধাৰ পৰা বিশেষ হোৱাই নাই নেকি? হ'ল চব, এই মাছৰ আঞ্জাখন হ'লেই হ'ব। হেৰা, মই অলপমান আগবাঢ়ি যাওঁ নেকি? কি যে কয় নহয় আপুনি, সিহঁতে গাড়ী লৈ আহিব, আপুনি ক'লৈ যায়? নহয়, ইমান দেৰি লগাইছে, তাতে আকৌ আজি উভতি যোৱা কথা। আপুনি বহি থাককচোন, সিহঁত আহি পাবহি এতিয়া। নহয় ৰ'বা, আগফালে বাৰান্দাতে মই সিহঁতৰ কাৰণে ৰৈছোঁ। খুৰাদেউৰ গাত আজি তত নোহোৱা হৈছে। দেউতাকৰ জোনালীলৈ বৰ মৰম, আজি এসপ্তাহে দেখা পোৱা নাই যে, মনটো উখল মাখল হৈ আছে। এইটো স্বাভাৱিক খুৰী, মই বিয়া হৈ গ'লে যে আমাৰ মাৰ কি হ'ব ভাবিলেই ভয় লাগে। মাৰটো লগ বুলিবলৈ কোনোৱেই নাই। সঁচাকৈ তুমি বিয়া হৈ গ'লে মা বৰ অকলশৰীয়া হৈ পৰিব। মই অহা যোৱা কৰি থাকিম আৰু মাকো মোৰ লগতেই লৈ যাম ৰিটায়াৰ হোৱাৰ পাছত। মাৰ মান্তি হ'ব জানো? হয়তো মান্তি নহ'ব, কিন্তু মান্তি কৰাব লাগিব। তোমাৰ মাৰ কথা ভাবিলে মোৰ মনটো বৰ বেয়া লাগে। মানুহজনীয়ে জীৱনটোত বহুত কষ্ট সহ্য কৰিলে, ভাগ্য ভাল চাকৰিটো যে আছে। হ'লেও কিন্তু আমাৰ মা বহুত প্ৰেক্টিকেল, সময়ৰ লগত এডজাষ্ট হ'ব পৰা মানসিক শক্তি বহুত বেছি। অ, ইহঁত আহি পালে সেই হ'ব। বলক বলক, আমি বাহিৰলৈ যাওঁ। তুমি যোৱাচোন, মই গৈ আছোঁ। ঠিক আছে। হেল্ল' হেল্ল' কোনে কৈছে? হয়, মই পলাশে কৈছিলোঁ, আপুনি কোনে কৈছে? ৰুঞ্জুন। অ' চৰি, ভুলতে লাগি গ'ল, দিয়ক, বেয়া নাপাব হা? নাই, একো নাই। কথা এটা কওঁ, বেয়া পাবা নেকি? কি কথা? নাম্বাৰটো ছেভ কৰি থবা। হ'ব, ৰাখোনে? ৰাখা। ৰ'বাচোন ৰ'বা, এই তোমাৰ হোৱাটছআপ আছেনে? আছে। এইটো নম্বৰত নে? অঁ, মোৰো এইটো নম্বৰতে আছে। ঠিক আছে দিয়া, মেছেজ দি দিবা। কি মেছেজ দিম? এই তোমাৰ যি ভাল লাগে। আপুনি দিব। ঠিক আছে, দিম দিয়া। অ'কে, ঠিক আছে দিয়া, বাই বাই।
সোনকালে খোৱা নেকি, নহ'লে দেৰি হৈ যাব আমাৰ। তুমি গ'লে হ'ব নেকি? ইমান দেৰিলৈকেতো আহি পাব লাগিছিল। এৰা ফোন এটা কৰাচোন, ফোন এটা কৰা। ফোন কৰিছিলোঁ মই, আকাশ আৰু জোনালীৰ ফোনত ৰিঙেই নহয়, নেটৱৰ্কেই নাপায়, আৰু তাৰপিছত আকৌ তৰালিলেও কৰিলোঁ। কি কৰিলে তৰালিয়ে? সিহঁত ওলাই অহা বহুত সময় হ'ল বুলি ক'লে। হাতত কিবা অঘটন হোৱা নাইতো? এই কিনো অমংগলীয়া কথাবোৰ কৈ থাকে। বা তুমি এটা কাম কৰাচোন, যোৱাচোন মোৰ ফোনটো লৈ আনা, যোৱা। আপোনাৰ পকেটতে আছে দেখোন। মই আজিকালি কথাবোৰ বৰ পাহৰা হৈছোঁহে। ৰ'ব ৰ'ব এক মিনিট দেই। নেটৱৰ্ক পোৱা নাইহে, নেটৱৰ্ক নাইচোন। জোনালীলৈ কৰকচোন। অঁ এক মিনিট। একেই প্ৰব্লেম, নেটৱৰ্ক নাই। হেৰি কিবা অঘটন ঘটা নাইতো? দেৰি হ'বতো নালাগিছিল। হে প্ৰভু, ইহঁত কুশলে ঘৰ পালেহিয়ে হ'ল আৰু। গাড়ী চাড়ী বেয়া হ'ল নেকি বাৰু সিহঁতৰ? সেইকাৰণে মই লগত ড্ৰাইভাৰ লৈ যাব কওঁ, কিন্তু মোৰ কথাটো কোনো গুৰুত্বই নিদিয়ে। হা, নিজে ড্ৰাইভ কৰি যোৱাৰ চখ? সিহঁতৰ গাড়ীখনো বেয়া হ'ব পাৰে কিন্তু দেই। ফোনো নালাগে, কি বা হৈছে সিহঁতৰ? কি চিন্তা কৰি আছা? চিন্তা কৰিছোঁ ক'ৰ পৰা আৰম্ভ কৰোঁ। কি আৰম্ভ কৰা কথা কৈছা? বাইদেউ ভিনদেউহঁত কাইলৈ তীৰ্থলৈ যাব। ভাবিছোঁ খেলখন ক'ৰ পৰা আৰম্ভ কৰোঁ। তুমি এইবোৰ কিয় খোৱা? কেতিয়াবা খাওঁ। কিয় খোৱা? কিয় খাওঁ, কিয় খাওঁ জানা? ফুৰ্তিত নেখাওঁ, দুখত খাওঁ।